হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ কেইটামান MCQs এই ভিডিঅ'তে ডিছকাছ কৰিম। তাৰে ভিতৰৰ প্ৰথম প্ৰশ্নটি হ'ল দ্য ৰোল অফ এ স্পেচিয়েল কাউন্সেলাৰ ইজ টু হোৱাট? স্পেচিয়েল কাউন্সেলাৰৰ ভূমিকাটো কি? 1. ডিজাইন ৰুলছ ফৰ চিলড্ৰেন, নে 2. টু প্ৰভাইড ছাপৰ্ট এণ্ড গাইডেন্স, নে 3. এক্সপ্লেইন টু পেৰেণ্টছ দ্য বিহেভিয়াৰ অফ দেয়াৰ চিলড্ৰেন, নে 4. হেল্প টিচাৰ্ছ টু মেক চিলড্ৰেন লাৰ্ণ। গতিকে স্পেচিয়েল কাউন্সেলাৰৰ ৰোল কি হ'ব? শুদ্ধ উত্তৰ হ'ব টু প্ৰভাইড ছাপৰ্ট এণ্ড গাইডেন্স, ছাপৰ্ট কৰা আৰু গাইডেন্স দিয়া। নেক্সট, দ্য আইডিয়া ডেট চিলড্ৰেন শুড বি গাইডেড এণ্ড কণ্ট্ৰল এজ পাৰ দ্য কালচাৰেল কণ্টেক্সট হেজ বিন প্ৰপ'জ বাই হুম? চিলড্ৰেনক গাইড কৰিব লাগে আৰু তেওঁলোকক মেনেজ বা কণ্ট্ৰল কৰিব লাগে একৰ্ডিং টু কালচাৰেল কণ্টেক্সট, মানে সাংস্কৃতিক যিটো পৰিস্থিতি বা যিটো প্ৰসংগ, সেই প্ৰসংগতেই চিলড্ৰেনবোৰক শিকাব লাগে, গাইড কৰিব লাগে, কণ্ট্ৰল কৰিব লাগে। এই উক্তিটো বা এই কনচেপ্টটো কোনে অনা? জিন পিয়াজে, এৰিকছন, বিয়টস্কি, লৰেঞ্চ কোলবাৰ্গ। শুদ্ধ উত্তৰ হ'ব বিয়টস্কি। নেক্সট, ইন এ প্ৰগ্ৰেছিভ ক্লাছৰুম লাৰ্ণিং এক্টিভিটিজ শুড হোৱাট? প্ৰগ্ৰেছিভ ক্লাছৰুমত লাৰ্ণিং এক্টিভিটিজ বা কাৰ্যকলাপ কেনেকুৱা হোৱা উচিত? 1. বি চাইল্ড চেণ্টাৰ্ড, 2. ফ'ল' দ্য ফিক্স ৰুলছ, 3. বি টিচাৰ ডমিনেটেড, 4. বি মাৰ্ক ইন টাৰ্মছ অফ মাৰ্কছ। কোনটো হ'ব লাগিব প্ৰগ্ৰেছিভ ক্লাছৰুমত? শুদ্ধ উত্তৰটো হ'ব 1, তাৰমানে চাইল্ড চেণ্ট্ৰিক হ'ব লাগিব, শিশুকেন্দ্ৰিক। নেক্সট, which of the following statements about assessment of children is not correct? তলৰ কোনটো assessment of children লগত জড়িত হয় কিন্তু সেইটো শুদ্ধ নহয়? Which of the following statements about assessment of children is not correct? assessment of children লগত জড়িত কোনটো উক্তি শুদ্ধ নহয়? 1. Assessment should help in improving the teaching learning process. 2. Assessment should include peer and self-assessment. 3. Assessment should be carried out during the teaching learning process. 4. Assessment should be conducted as a separate activity. শুদ্ধ উত্তৰ হ'ব 4. এছেছমেণ্টটো ছেপাৰেট এক্টিভিটি হিচাপে কৰিব লাগে বা কণ্ডাক্ট কৰিব লাগে কোৱা উক্তিটো ভুল হয়, বাকীখিনি শুদ্ধ হয়। Next, individuals who are able to distinguish between pitches, tones and rhythms have good what? এনে ব্যক্তি যি কেনেকুৱা সুৰত মানে কথা কৈছে বা কি সুৰ বা কি ৰিডম বা কি পিটছ এইবোৰৰ মাজত ডিষ্টিংগুইছ কৰিব পাৰে, মানে চিনাক্ত কৰিব পাৰে বা বিভাজন বা ডিফাৰেঞ্চিয়েট কৰিব পাৰে, তেনে ব্যক্তিৰ কি গুণ থাকিব লাগিব, মানে কোনটো ইণ্টেলিজেঞ্চ থাকিব লাগিব? 1. বডিলি কাইনেস্থেটিক ইণ্টেলিজেঞ্চ, 2. লজিকেল মেথমেটিকেল ইণ্টেলিজেঞ্চ, 3. মিউজিকেল ইণ্টেলিজেঞ্চ, 4. লিংগুইষ্টিক ইণ্টেলিজেঞ্চ। শুদ্ধ উত্তৰ হ'ব মিউজিকেল ইণ্টেলিজেঞ্চ। নেক্সট, একৰ্ডিং টু লেভ বিয়টস্কি লেংগুৱেজ প্লেজ এ ছিগনিফিকেণ্ট ৰোল ইন? লেভ বিয়টস্কিৰ মতে ভাষা এটা গুৰুত্বপূৰ্ণ ভূমিকা লয় ক'ত? 1. হোলিষ্টিক ডেভেলপমেণ্ট, 2. ছ'চিয়েল এণ্ড কগনিটিভ ডেভেলপমেণ্ট, 3. লিংগুইষ্টিক ডেভেলপমেণ্ট, 4. ইনক্লুজিভ ডেভেলপমেণ্ট। শুদ্ধ উত্তৰ হ'ব ছ'চিয়েল এণ্ড কগনিটিভ ডেভেলপমেণ্টত লেভ বিয়টস্কিৰ মতে ভাষাই গুৰুত্বপূৰ্ণ ভূমিকা লয়। নেক্সট, ছ'চিয়েল বিহেভিয়াৰ ইজ ইম্পৰ্টেণ্ট ফৰ মিডল স্কুল টিচাৰ্ছ to balance their roles and not to be underprivileged gender stereotypes because. Social behavior গুৰুত্বপূৰ্ণ হয় মিডল স্কুলৰ শিক্ষকসকলৰ বাবে যাতে তেওঁলোকে তেওঁলোকৰ ভূমিকাসমূহ মানে বেলেঞ্চ কৰিব পাৰে আৰু যাতে আণ্ডাৰপ্ৰিভিলেজ জেণ্ডাৰ ষ্টেৰিঅ'টাইপ এণ্ড নট বি আৰু যাতে আণ্ডাৰপ্ৰিভিলেজ জেণ্ডাৰ ষ্টেৰিঅ'টাইপৰ চিকাৰ নহয়, কাৰণ media is an important tool. 2. Both A and R are true and R is the correct explanation of A. 3. Both
A and R are true, but R is not the correct explanation of A. Sorry, none of the above. শুদ্ধ উত্তৰ দুটাই শুদ্ধ হয়, কিন্তু ৰিজনটো explanation মানে R is not the correct explanation of A. মানে ইয়াত assertion আৰু reason আছিল, সেইটো ইয়াত থাকি গ'ল. Next. How is assessment linked to learning? Assessment কেনেকৈ লাৰ্ণিঙৰ লগত জড়িত? There is no link between assessment and learning. Assessment should take place at the end of the session. Assessment should be an integral part of the teaching learning process. Learning should be discontinued after assessment. গতিকে শুদ্ধ উত্তৰ হ'ব 3. Assessment should be an integral part of the teaching learning process. Next, inclusive education in schools should include what? Inclusive educationer যেতিয়া কথা কওঁ স্কুলত তেতিয়াহ'লে কি কথা অন্তৰ্ভুক্তি হ'ব লাগে? অন্তৰ্ভুক্ত এক delayed or limited use of teaching aids, audiovisual aids and purposeful activities that all groups of children can benefit from. 3. An atmosphere where the students are made to classify and appropriately fit into fixed learning framework. নে 4 কোনোটোৱে শুদ্ধ নহয়? শুদ্ধ উত্তৰ হ'ব audiovisual aids and purposeful activities that all groups of children can benefit from. তেনেকুৱা হ'লে inclusive education স্কুলত হ'ব. Next, teachers can encourage children to think creatively. শিক্ষকে শিশুসকলক বা চিলড্ৰেনক ক্ৰিয়েটিভলি চিন্তা কৰিবলৈ এনকাৰেজ কৰিব লাগে কেনেকৈ? 1. Asking recall based questions. 2. Asking them to focus on only one aspect of a problem. 3. Asking them to memorize answers. 4. Asking problem solving questions. শুদ্ধ উত্তৰ হ'ব asking problem solving questions. Next, to address diversity in a classroom, the teacher should focus on what? যদি আমি ক্লাছৰুমত ডাইভাৰ্চিটি থাকিব লাগে বা হ'ব লাগে বা ডাইভাৰ্চিটিৰ প্ৰসংগত কথা কওঁ, শিক্ষকে কিহত ফ'কাছ কৰা উচিত? দ্য টিচাৰ শুড ফ'কাছ অন হোৱাট? ছেগ্ৰিগেশ্যন নে ইকুইটি নে লেবেলিং নে ডিছক্ৰিমিনেশ্যন? শুদ্ধ উত্তৰ হ'ব ইকুইটি. নেক্সট, হোৱাট ইজ টাস্ক এনালাইচিছ? টাস্ক এনালাইচিছ কি হয়? 1. To teach the correct ways to reach a hard task. 2. Deciding the content material to teach and when to teach it. 3. The analysis of a task is broken down into small steps. 4. None of the above. শুদ্ধ উত্তৰ the analysis of a task is broken down into small steps. Task মানে কাৰ্য, যেতিয়া আপুনি কাৰ্যটোক বিশ্লেষণ কৰে আৰু ইয়াক বিভিন্ন টুকুৰাত ভাগ কৰি বা বিভিন্ন অংশত চালি জাৰি চায়. নেক্সট, assertion আৰু reason দিয়া আছে. Assertion A কৈছে it is important to provide appropriate rehabilitation and Mahila apps to rural areas regarding visual dyscalculia. Reason কৈছে students monitor learning as it is natural when taught with apps. কোনটো হ'ব? দুটাই শুদ্ধ কিন্তু আৰটো কাৰেক্ট হয় এক্সপ্লেনেশ্যন এৰ, নে দুটাই ভুল দুটাই শুদ্ধ কিন্তু আৰটো কাৰেক্ট এক্সপ্লেনেশ্যন হয় এৰ? গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ. 3 নম্বৰ শুদ্ধ, এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ, মানে এছাৰশ্যনটো শুদ্ধ ৰিজনটো ভুল. নেক্সট, দ্য প্ৰচেছ অফ প্ৰব্লেম ছলভিং ইজ হিণ্ডাৰ্ড বাই হোৱাট? প্ৰব্লেম ছলভিং যিটো প্ৰক্ৰিয়া সেইটোত বাধা আহে কিহৰ দ্বাৰা? মিনিংলেছ এণ্ড এইমলেছ এক্টিভিটিজ নে ফেইলিয়াৰ অফ এভইডিং লাৰ্ণাৰ ছেটিছফেকশ্যন নে লেক অফ মটিভেশ্যন নে ফাংচনেল কাইণ্ডনেছ? শুদ্ধ উত্তৰ হ'ব মিনিংলেছ আৰু এইমলেছ এক্টিভিটি হ'লে প্ৰব্লেম ছলভিঙত বা প্ৰক্ৰিয়াত বাধা আহে, হিণ্ডাৰ্ড হয়. নেক্সট, assertion কৈছে A. Teachers who believe that most of their lessons can be learned by rote are less likely to motivate students to improve their performance at school. এনে শিক্ষক যি শিক্ষকে এইটো কথাত বেছি গুৰুত্ব দিয়ে, মানে তেওঁ যিটো লেচন শিকাইছে সেইটো মুখস্থ বিদ্যাৰ দ্বাৰাই আহৰণ কৰিব পাৰে, তেনে শিক্ষকে ষ্টুডেণ্টক তেওঁলোকৰ পাৰফৰ্মেঞ্চ ইম্প্ৰুভ কৰাত মটিভেট বৰ বেছি কৰিব নোৱাৰে. ৰিজন কৈছে motivation is linked to beliefs teachers have about their and students' ability. আৰু কাৰণটো কৈছে মটিভেশ্যনটো সাধাৰণতে শিক্ষকৰ যিটো বিলিফ ছিষ্টেম আৰু ষ্টুডেণ্টৰ যিটো এবিলিটি সেইটোৰ ওপৰত বহুতখিনি মেটাৰ কৰে. এতিয়া শুদ্ধটো কি হ'ব?
ডাইৰেক্ট উত্তৰলৈ যাওঁ। দুটাই শুদ্ধ আৰু আৰ শুদ্ধ ব্যাখ্যা হয় এৰ। নেক্সট, which of the following statements does not support a belief in socio-constructivist pedagogy? তলৰ কোনটো ষ্টেটমেণ্ট socio-constructivist পেডাগজিৰ যিটো বিলিফ বা যিটো কনচেপ্ট সেইটোক ছাপোৰ্ট নকৰে। 1. Children interact with their peers at an early age to construct knowledge through collaboration. 2. Pedagogy supports cooperative activities that engage every learner. 3. Teaching should be undertaken only at the end of learning. 4. Pedagogy is learner-centered, not teacher-centered. শুদ্ধ উত্তৰ হ'ব 3. Teaching should be undertaken only at the end of learning. Next, assertion আৰু reason. assertionত কৈছে to ensure meaningful learning, students should be expected to reproduce knowledge in the exact same way as it is received. assertion কৈছে যদি আমি অৰ্থপূৰ্ণ লাৰ্ণিঙৰ কথা কওঁ তেতিয়া ষ্টুডেণ্টৰ পৰা আমি এইটো ষ্টুডেণ্টসকলে এইটো এক্সপেক্ট কৰিব লাগে মানে তেওঁলোকে যিটো নলেজ পালে সেই নলেজটো ৰিপ্ৰডিউচ যাতে একেধৰণে হয়। ৰিজন কৈছে লাৰ্ণিং ইজ দ্য প্ৰচেছ অফ ৰিচিপশ্যন এণ্ড ৰিপ্ৰডাকশ্যন অফ নলেজ বাই চিলড্ৰেন। শুদ্ধ উত্তৰ এটো শুদ্ধ হয় কিন্তু আৰটো ভুল হয়। নেক্সট, gifted students only love passing marks in all the subjects and have no interest in any of the subject. কৈছে যিসকল বহুত বেছি চোকা থাকে গিফটেড ষ্টুডেণ্টসকলে পাছ মাৰ্ক দেখি বহুত ভাল পায় আৰু সিহঁতৰ ছাবজেক্টৰ প্ৰতি বৰ বেছি মৰম নাই। এইটো কি হয়? 1. হাইলি মটিভেটেড লাৰ্ণাৰ। 2. এভাৰেজ স্ক'ৰাৰ লাৰ্ণাৰ। 3. এবভ এভাৰেজ লাৰ্ণাৰ নে ফেইলিয়াৰ এভইডিং লাৰ্ণাৰ। শুদ্ধ উত্তৰ হ'ব হাইলি মটিভেটেড লাৰ্ণাৰ। নেক্সট, which of the following is not an effective way of teaching social interaction? তলৰ কোনটো এটা ফলপ্ৰসূ ৰাস্তা নহয় যদি আমি ছ'চিয়েল ইণ্টাৰেকশ্যন জ্ঞান দিব বিচাৰোঁ বা শিক্ষা দিব বিচাৰোঁ। 1. এক্সপ্লেইনিং টু পিয়াৰ্ছ থ্ৰু এক্টিভিটিজ। 2. টিচাৰ ষ্টুডেণ্ট কলাবৰেশ্যন। 3. ছ'চিয়েল কমিউনিকেশ্যন মেপছ। 4. মেমৰাইজিং ডেফিনেশ্যনটো শুদ্ধ হ'ব। নেক্সট, contemporary policies of education such as the new education policy 2020 propose that teaching should be what? বৰ্তমান যিটো নতুন শিক্ষা নীতি আহিছে 2020 চনত তাৰ মতে টিচিঙৰ উদ্দেশ্যটো কি হ'ব লাগে? টেক্সটবুক চেণ্ট্ৰিক, এক্সপেৰিয়েঞ্চিয়েল, এক্সামিনেশ্যন অৰিয়েণ্টেড নে বিহেভিয়ৰিষ্ট? শুদ্ধ উত্তৰ হ'ব এক্সপেৰিয়েঞ্চিয়েল। নেক্সট, what could be the sentence for children? চিলড্ৰেনৰ বাবে চেণ্টেন্সটো কি হ'ব লাগে? গ্ল'বেল টু লোকেল, এপ্লিকেশ্যন বেছ, এপ্লিকেশ্যন অফ দ্য কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং অফ ফেমিলিয়াৰ টপিকছ, মেইনটেইনিং ফেমিলিয়াৰিটিজ উইথ বুকছ অনলি। এপ্লিকেশ্যন অফ দ্য কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং অফ ফেমিলিয়াৰ টপিক এইটো হ'ব লাগে। নেক্সট, মিনিংফুল লাৰ্ণিং অফ ষ্টুডেণ্টছ এট স্কুল ইজ নেগেটিভলি ইনফ্লুৱেঞ্চ বাই হোৱাট? ষ্টুডেণ্টৰ মিনিংফুল লাৰ্ণিং স্কুলত বহুত নিগেটিভলি ঋণাত্মকভাৱে প্ৰভাৱিত হয় কিহৰ দ্বাৰা? পেডাগজি প্ৰেক্টিচেছ, লাৰ্ণাৰ চেণ্টাৰ্ড পেডাগজি নে ইনক্লুজিভ প্ৰেক্টিচেছ, এক্সাম অৰিয়েণ্টেড পেডাগজি, টেক্সটবুক প্ৰেক্টিচেছ, কণ্টেণ্ট অৰিয়েণ্টেড পেডাগজি, ইনক্লুজিভ প্ৰেক্টিচেছ, লাৰ্ণাৰ চেণ্টাৰ্ড পেডাগজি। শুদ্ধ উত্তৰ টেক্সটবুক প্ৰেক্টিচেছ, কণ্টেণ্ট অৰিয়েণ্টেড পেডাগজি। নেক্সট, which of the following strategies promote understanding rather than memorization of content? তলৰ কোনটো কৌশলে মেমৰাইজেশ্যন অফ কণ্টেণ্টক গুৰুত্ব নিদিয়ে মানে মুখস্থ বিদ্যা তাত গুৰুত্ব নিদি আণ্ডাৰষ্টেণ্ডিং বুজি পোৱাত গুৰুত্ব দিয়ে? 1. টেক্সট বুক অৰিয়েণ্টেড টিচিং। 2. প্ৰভাইড ৰিয়েল লাইফ এক্সাম্পলছ ৰিলেটেড টু দ্য কনচেপ্ট। 3. টিচিং নিউ কনচেপ্টছ ইন আইচলেশ্যন। 4. পেছিভ একুইজিশ্যন অফ নলেজ। শুদ্ধ উত্তৰ হ'ব প্ৰভাইডিং ৰিয়েল লাইফ এক্সাম্পলছ ৰিলেটেড টু দ্য কনচেপ্ট। নেক্সট, progressive education is focused on the what? Progressive education কিহত গুৰুত্ব দিয়ে? 1. Learning of basic rules through various activities. 2. Building a child's culture through cultural segregation. 3. Application of the learning in real life situations. 4. Segregation of children based on their abilities. শুদ্ধ উত্তৰ application of the learning in real life situations. Next,
A key pedagogical strategy to ensure inclusive education is what? এটা গুৰুত্বপূৰ্ণ পেডাগজিকেল ষ্ট্ৰেটেজিৰ যদি আমি কথা কওঁ যিটোৱে ইনক্লুজিভ এডুকেশ্যনক নিশ্চিত কৰে সেইটো কি হ'ব? কালচাৰেল ছেগ্ৰিগেশ্যন, ডিছক্ৰিমিনেশ্যন, ফ্লেক্সিবল টিচিং প্ৰেক্টিচেছ নে কাষ্ট বেছড কেটেগৰাইজেশ্যন? শুদ্ধ উত্তৰ ফ্লেক্সিবল টিচিং প্ৰেক্টিচেছ হ'ব তেতিয়া। Next, a teacher should support inclusion of students belonging to disadvantaged groups by এজন শিক্ষকে এনে ছাত্ৰ বা ছাত্ৰী যি আণ্ডাৰ প্ৰিভিলেজ বা ডিছএডভান্টেজ গ্ৰুপৰ পৰা আহে তেনে ছাত্ৰ ছাত্ৰীক ইনক্লুজন কৰিবলৈ চেষ্টা কৰিব লাগে। কেনেকৈ? 1. Assigning them to separate sections of the class. 2. Providing them with academic instruction only. 3. Encouraging peer collaboration and group work. 4. Teaching them to reproduce textbook content. শুদ্ধ উত্তৰ 3. Encouraging peer collaboration and group work. Next. A child intelligence test score shows that the student falls in the range of average intelligence. This range indicates what? A child intelligence test score. এটা child intelligence test scoreত এইটো কথা দেখুৱা মানে এইটো কথা পোৱা গ'ল ষ্টুডেণ্ট মানে এভাৰেজ ইণ্টেলিজেঞ্চ গ্ৰুপত পৰে। এই ৰেঞ্জটোৱে কি দৰ্শায়? 1. Poor academic abilities. 2. A gifted child. 3. A child likely to perform task well. 4. Dyscalculia. শুদ্ধ উত্তৰ হ'ব a child likely to perform task well. What is creativity? কি হ'ব? Ability to merely perform an action, ability to reproduce what is taught, নে ability to think divergently and solve problems, নে ability to copy and imitate others as it is. শুদ্ধ উত্তৰ ability to think divergently and solve problems. বিভিন্ন প্ৰকাৰে চিন্তা কৰিব পৰা, বিভিন্ন প্ৰকাৰে প্ৰব্লেম সলভ কৰিব পৰা। নেক্সট, হাউ ইজ লাৰ্ণিং লুকড এট ইন এ ছ'চিয়েল কনষ্ট্ৰাক্টিভিষ্ট পাৰ্চপেক্টিভ? লাৰ্ণিঙক আমি কি দৃষ্টিৰে চাওঁ? ছ'চিঅ' কনষ্ট্ৰাক্টিভিষ্ট পাৰ্চপেক্টিভৰ দ্বাৰা। 1. পেছিভ একুইজিশ্যন অফ নলেজ। 2. কালেক্টিভ শ্বেয়াৰিং এণ্ড কনষ্ট্ৰাকশ্যন অফ নলেজ। 3. মেমৰাইজিং বিটুইন প্ৰি ডিফাইণ্ড ষ্টেপছ। 4. টিচিং কনচেপ্টছ ইন এ কালচাৰেল ভেকুৱাম। শুদ্ধ উত্তৰ কালেক্টিভ শ্বেয়াৰিং এণ্ড কনষ্ট্ৰাকশ্যন অফ নলেজ। নেক্সট, এছাৰছন এ কৈছে ইফেক্টিভ টিচিং ইনক্লুডছ ৰিকগনাইজিং দ্য ইম্পৰ্টেঞ্চ অফ চিলড্ৰেনছ ইম'চনেল এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট। এছাৰছন এ মতে ফলপ্ৰসূ শিক্ষণ তাত অন্তৰ্ভুক্ত হৈ থাকে যে চিলড্ৰেনৰ ইম'চনেল আৰু ছ'চিয়েল ডেভেলপমেণ্টক গুৰুত্ব দিয়া বা তাক স্বীকাৰ কৰা বা তাক চিনাক্ত কৰা। ৰিজন কৈছে ইম'চনছ এণ্ড লাৰ্ণিং আৰ ইণ্টাৰ ৰিলেটেড, কাৰণ ইম'চন আৰু লাৰ্ণিং এই দুটা বস্তু ইণ্টাৰ ৰিলেটেড হয়। শুদ্ধ কি হ'ব? শুদ্ধ হ'ব দুটাই both A and R are true and R is the correct explanation of A. Next, an example of intrinsic motivation can be. Intrinsic motivationৰ তলৰ কোনটো এটা উদাহৰণ হ'ব? Studying to get a prize, completing work to seek appreciation, taking interest out of joy and curiosity, working to get good marks. শুদ্ধ উত্তৰ 3. Taking interest out of joy and curiosity. তেতিয়াহে ইণ্ট্ৰিনজিক মটিভেশ্যন হ'ব, মানে নিজৰ কিউৰিয়চিটি নিজৰ জয়ৰ কাৰণে যেতিয়া আপুনি পঢ়ে। নেক্সট, মাষ্টাৰী অৰিয়েণ্টেড লাৰ্ণাৰ্ছ বিলিভ ডেট এবিলিটি। মাষ্টাৰী অৰিয়েণ্টেড লাৰ্ণাৰে কোনটো এবিলিটিত বিশ্বাস কৰে? ইজ ফিক্সড এণ্ড ষ্টেবিলিটি কেনট বি এচিভ, কেনট বি বিল্ড বাই ইফৰ্ট, ইজ কণ্ট্ৰলেবল থ্ৰু ইফৰ্ট, ইজ গিভেন এণ্ড নেভাৰ চেঞ্জেছ। শুদ্ধ উত্তৰ 3. ইট ইজ কণ্ট্ৰলেবল থ্ৰু ইফৰ্ট। নেক্সট, কোডছ এ এণ্ড বি শুড বি ইনক্লুডেড বাই চিলড্ৰেন। ইয়াত এ এণ্ড বি আছিল, সেইটো ইয়াত নাই, গতিকে এইটো বাদ দিছোঁ। নেক্সট, ষ্টুডেণ্টছ লাৰ্ণ ইফেক্টিভলি ৱেন দ্য টিচাৰ। ষ্টুডেণ্টে খুব ফলপ্ৰসূভাৱে শিকে যেতিয়া শিক্ষকে কি কৰে? ফ'কাছেছ অনলি অন টিচিং ফ্ৰম দ্য টেক্সট বুক, uses textbook information in the same way, promotes discovery learning, ignores the processes of inquiry. 3. It promotes discovery learning, যেতিয়া discovery learning to শিকায় বা মানে প্ৰমোট কৰে। ধন্যবাদ।